আপোনাৰ স্বাগতম জনাইছো। মণিপুৰত আকৌ এটা ঘটনা, মণিপুৰত পুনৰ প্ৰাক্তন বিধায়কৰ ঘৰত গ্ৰেনেড আক্ৰমণ হৈছে। খেত্ৰিগাঁৱত বিজেপিৰ প্ৰাক্তন বিধায়ক নাহকপাম ইন্দ্ৰজিৎ সিঙৰ বাসগৃহলৈ গ্ৰেনেড দলিয়ালে দুৰ্বৃত্তই। গ্ৰেনেড নিক্ষেপ কৰা হ'ল। গ্ৰেনেড আক্ৰমণত সৌভাগ্যক্ৰমেহে হতাহত হোৱা নাই কোনো লোক। আৰু শনিবাৰে নিশা প্ৰায় 10:15 সংঘটিত হৈছিলে গ্ৰেনেড আক্ৰমণৰ এই ঘটনা। নিশা প্ৰাক্তন বিধায়কগৰাকীৰ বাসগৃহৰ গেটত গ্ৰেনেড নিক্ষেপ কৰিছিলে আৰু পলায়ন কৰিছিলে কোনো দুৰ্বৃত্তই। অৱশ্যে এপৰ্যন্ত কোন বিদ্ৰোহী সংগঠন আছে ইয়াৰ আৰু জড়িত সেই কথা পোহৰলৈ অহা নাই। কোনো বিদ্ৰোহী সংগঠনে দায়িত্ব স্বীকাৰ কৰা নাই গ্ৰেনেড আক্ৰমণৰ। ঘটনা সন্দৰ্ভত মণিপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে বৰ্তমান তদন্ত। কিছুদিন পূৰ্বে মণিপুৰত সংঘটিত হৈছিলে অনুৰূপ ঘটনা এটা, য'ত দুৰ্বৃত্তৰ গ্ৰেনেড আক্ৰমণত প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে প্ৰাক্তন কংগ্ৰেছী বিধায়কৰ পত্নীয়ে। আৰু ইফালে মণিপুৰত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। গুলীসহ 3টা পিষ্টল উদ্ধাৰ কৰিছে আৰক্ষীয়ে। 2টা হেণ্ড গ্ৰেনেড উদ্ধাৰ কৰিছে আৰক্ষীয়ে। 4টা মৰ্টাৰ, 30 গুলী উদ্ধাৰ কৰিছে। বৃহৎ ভাণ্ডাৰ এটা। বিষ্ণুপুৰ জিলাত চলিছিল আৰক্ষীৰ অভিযান। ৱাংগু নাওদাংখং মেইচাকপি পাহাৰত উদ্ধাৰ অভিযান কৰিছিল। অভিযান চলাই এই অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। অৰুণাচলৰ নামচাই থানাৰ পৰা পলাল 4টাকৈ কয়দী। ভেণ্টিলেটৰৰ গ্ৰিল ভাঙি পলায়ন কৰিলে কয়দী 4টাই। পলাতক 4 কয়দীৰ ভিতৰত আছে এজন NSCN ইউ গোটৰ সদস্য। পলায়নৰ সময়ত এজন সুৰক্ষা কৰ্মীকো প্ৰহাৰ কৰিছিলে কয়দী 4টাই। আহত সুৰক্ষা কৰ্মীজনক নামচাই হাস্পতালত বৰ্তমান ভৰ্তি কৰোৱা হৈছে। পলাতক কয়দী কেইটা ক্ৰমে মহেশ্বৰ দিহিঙীয়া, গোপাল মুণ্ডা, অৰ্জুন কান্দা আৰু ৰবীন চোৰেন। 4 অপৰাধীক বিচাৰি অৰুণাচলৰ বিভিন্ন প্ৰান্তত এতিয়া আৰক্ষীৰ অভিযান চলিছে। আজি 1 ভাদ, ভক্তিৰসত বিলীন হৈ পৰিছে সমগ্ৰ ৰাজ্য। পবিত্ৰ ভাদ মাহ উপলক্ষে এটা আধ্যাত্মিক পৰিৱেশ। ৰাজ্যৰ সত্ৰ নামঘৰসমূহত ভাদমহীয়া নাম প্ৰসংগ হৈছে। ঐতিহাসিক ঢেকীয়াখোৱা বৰ নামঘৰ, আঠখেলীয়া নামঘৰত আজিৰে পৰা আৰম্ভ হৈছে মাহজোৰা 4 প্ৰসংগীয়া নাম। সত্ৰনগৰী মাজুলীত আৰম্ভ হৈছে ভাদমহীয়া নাম প্ৰসংগ। মাজুলীৰ প্ৰায় 300 নামঘৰ আৰু প্ৰতিখন সত্ৰতে আৰম্ভ হৈছে নাম প্ৰসংগ। মাজুলীৰ ঐতিহাসিক উত্তৰ কমলাবাৰী সত্ৰ, ভোগপুৰ সত্ৰ, দক্ষিণপাট সত্ৰকে ধৰি বিভিন্ন সত্ৰত আৰম্ভ হৈছে নাম প্ৰসংগ। পুৱাৰ ভাগৰ পৰা নাম প্ৰসংগ আৰম্ভ হৈছে সত্ৰানুষ্ঠানসমূহৰ লগতে নামঘৰসমূহত। পবিত্ৰ ভাদমাহ আৰু লাখ লাখ ভকত বৈষ্ণৱক আঁতৰিবলৈ সাজু নামঘৰ আৰু সত্ৰ কৰ্তৃপক্ষ। আনহাতে সত্ৰনগৰী বৰপেটা আৰু নগাঁৱৰ নামঘৰসমূহতো আৰম্ভ হৈছে মাহজোৰা 4 প্ৰসংগীয়া নাম। মাজুলীৰ পৰা এক ৰিপৰ্ট আগবঢ়াইছো আমাৰ সতীৰ্থ ভাস্কৰ কটকী। আজিৰ পৰা আৰম্ভ হৈছে পবিত্ৰ ভাদ মাহ আৰু পবিত্ৰ ভাদ মাহৰ সমগ্ৰ ৰাজ্যখনৰ বিভিন্ন সত্ৰ নামঘৰৰ লগতে সত্ৰভূমি মাজুলীৰ 35খনতকৈ অধিক সত্ৰানুষ্ঠান আৰু নামঘৰত বৰ্তমান হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে। মই পৰিৱেশ দেখুৱাইছোঁ গড়মূৰ সৰু সত্ৰ আৰু গড়মূৰ সৰু সত্ৰৰ ভকত বৈষ্ণৱ তথা স্থানীয় সকলো লোকেই এই গড়মূৰ সৰু সত্ৰত পুৱাৰে পৰা এনেদৰে হৰিনামৰ ধ্বনিৰে মুখৰিত কৰি তুলিছে সমগ্ৰ পৰিৱেশ। আৰু মই নামৰ মাজলৈ লৈ গৈছোঁ। সৰু সত্ৰটো একে পৰিৱেশ, হৰিনামৰ ধ্বনিৰে পুৱাৰে পৰা মুখৰিত হৈ পৰিছে আকাশতে। হয়, ভাদ মাহটো এটা পবিত্ৰ মাহ। মহাপুৰুষ গুৰুজনা শংকৰ মাধৱ গুৰু দুজনৰ জন্মতিথি, লগতে মানে ভগৱান কৃষ্ণদেৱৰ জন্মমাহ। গতিকে এই মাহটোক সকলো মাজুলী বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষতে অতি উলহ মালেৰে পালন কৰা হয়। আৰু আমাৰ সৰু গড়মূৰ সত্ৰৰ বৈষ্ণৱ আইসকলেও দিনযোৰা কাৰ্যসূচীৰে প্ৰতিদিনে গোটেই মাহটো আমি দিনযোৰা কাৰ্যসূচীৰে অনুষ্ঠান আৰম্ভ কৰিম। পুৱাৰ প্ৰসংগ, তাৰপিছতে মহিলাখিনিয়ে আবেলি আপোনাৰ নাম প্ৰসংগ কৰিব, তাৰপিছত ৰাতিলৈ আমাৰ গুৰুজনাৰ যিমানখিনি সৃষ্টি আছে, গীতা মানে আপোনাৰ হেৰি গুৰু লীলা, গুৰুচৰিত,
নামঘোষা কীৰ্তন দশম সকলোবিলাক শাস্ত্ৰ আমি মানে গধূলি বেলালে অধ্যয়ন আৰু চৰ্চাৰ লগতে আমি যিমানখিনি আমাৰ মহাপুৰুষ শংকৰ মাধৱ গুৰু দুজনাৰ যিমানখিনি শিষ্য আছে সমস্তখিনি আমি এই মাহটোতে আমি আয়ত্ত কৰিবলৈ সকলো যুৱক যুৱতী লগ হৈ আমি সেই চৰ্চা কৰাৰ এটা সুবিধা পাওঁ। সেইকাৰণে এই মাহটোক আমি পবিত্ৰ মাহৰ লগতে অতি প্ৰয়োজনীয় মাহ বুলি আমি ভাবোঁ ভাদ মাহটো। গতিকে আমি তেনেদৰে মহাপুৰুষ শংকৰ আৰু মাধৱ গুৰুজনাক ৰক্ষা কৰিবৰ কাৰণে, আদৰ্শখিনি বা তেওঁৰ সৃষ্টিখিনিক ৰক্ষা কৰিবৰ কাৰণে আমি যত্ন কৰি আহিছোঁ। আৰু একেধৰণে দেখা গৈছে ঢেকীয়াখোৱা বৰনামঘৰতো এটা সুন্দৰ পৰিৱেশ, আধ্যাত্মিক পৰিৱেশ, মাহজোৰা সেয়া ভাদমহীয়া নাম প্ৰসংগৰ পৰিৱেশ। আগবঢ়াইছে ৰিপৰ্ট আমাৰ সতীৰ্থ দিগন্ত হাজৰিকাৰ। আজি যিহেতু পহিলা ভাদ আৰু ভাদ মাহ বুলি ক'লেই অসমীয়া সমাজ জীৱনত এক অনবদ্য পৰিৱেশ দেখিবলৈ পোৱা যায়। যিহেতু আজিৰে পৰা সত্ৰ নামঘৰ নাম প্ৰসংগৰে মুখৰিত হৈ থাকিব, মই যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাম। যিহেতু আজি পুৱাৰে পৰাই ঢেকীয়াখোৱা বৰনামঘৰত অগণন ভকত বৈষ্ণৱৰ ভিৰ দেখিবলৈ পোৱা গৈছে। সকলোৱে আহি ভাদৰ পহিলা দিনটোতেই ইয়াৰ যি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে জ্বলাই যোৱা অক্ষয় বন্তিত এগচি তেল অৰ্পণ কৰি এগচি বন্তি জ্বলাই বা এখন শৰাই আগবঢ়াই সকলোৱে সেৱা ধৰা পৰিলক্ষিত হৈছে। যিহেতু ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ কেৱল যোৰহাট অথবা শিৱসাগৰৰে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰে অন্যতম এক লেখত ল'বলগীয়া পীঠস্থান আৰু ইয়ালৈ বিভিন্ন প্ৰান্তৰ পৰা পবিত্ৰ ভাদ মাহ উপলক্ষে যথেষ্ট লোক আহে। ধুবুৰী শদিয়াৰ পৰা ধুবুৰীলৈকে বিভিন্ন প্ৰান্তৰ পৰা ভকত বৈষ্ণৱ আহে আৰু লগে ইয়ালৈ যে অসমৰ বাহিৰৰ বিভিন্ন ৰাজ্যৰ পৰাও পৰ্যটকসকল আহে, বিভিন্ন ভকত বৈষ্ণৱ আহি ইয়াতেই সেৱা ধৰে পবিত্ৰ ভাদ মাহ উপলক্ষে। আৰু ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰে মহাপুৰুষ দুজনাৰ যি সৃষ্টি, সেই সৃষ্টিৰ তেওঁলোকে চৰ্চা কৰি বা ইয়াৰ যি গুণানুকীৰ্তন কৰি এক আধ্যাত্মিক শক্তি জাগ্ৰত কৰে। প্ৰত্যেক বছৰৰ প্ৰতিটো দিনেই ইয়াতে গুৰু দুজনাৰ সৃষ্টিৰাজিৰ গুণানুকীৰ্তন হয়। আৰু লগে কিন্তু আৰু এটা কথা আমি উল্লেখ কৰিম, এইবাৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰে যি পৰ্যটকসকলৰ কাৰণেও ভালেখিনি ব্যৱস্থা কৰিছে। মই আপোনাৰ ওচৰলৈকে আহিছোঁ যে আজি পুৱাৰ ভাগৰ পৰাই দেখিছোঁ যথেষ্ট লোকৰ সমাগম ঘটিছে, যথেষ্ট দৰ্শনাৰ্থী আহিছে। তেওঁলোকক কেনেধৰণে সেৱা কৰাৰ দিহা কৰিছে বা কেনে গোটেই মাহজোৰা যি পালনাম হ'ব ইয়াত কেনেকুৱা ধৰণৰ ব্যৱস্থা হাতত লোৱা? মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্বামী ঢেকীয়াখোৱা বৰনামঘৰৰ পূৰ্বৰ দৰে এইবাৰো চাৰিপ্ৰসংগা পালনাম, সেই পালনাম লাগি কালি 17 আগষ্ট চাৰে 8 বজাৰ পৰা আৰম্ভ হ'ল। 17 ছেপ্টেম্বৰলৈকে এই পালনাম চলিব আৰু ৰাতিৰ এখন মহাপুৰুষীয় ভাওনাই এই পালনামৰ কাৰ্যসূচী সামৰণি কৰিব। সেই পালনামত জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ৰাইজে অংশগ্ৰহণ কৰে। আজিকালি আমাৰ ইয়াত বিদেশী পৰ্যটকৰ এই পালনামত অংশগ্ৰহণ কৰে, সেয়ে আমি বিদেশী পৰ্যটকসকলৰ কাৰণেও আমি ইয়াৰ সুবিধা ৰাখিছোঁ, এটি জিৰণি কোঠা ৰাখিছোঁ। তেখেতসকলে বহি মেলি পেলাই মত বিনিময় কৰিব পাৰিব, যাতে কোনো কাৰণে আমাৰ অসমখনক যাতে বাহিৰত আমাৰ যিবিলাক ধৰ্মীয় অনুষ্ঠান আছে এই ধৰ্মীয় অনুষ্ঠানৰ ভিতৰত ঢেকীয়াখোৱা বৰনামঘৰ পবিত্ৰ তীৰ্থক্ষেত্ৰ, সেই তীৰ্থক্ষেত্ৰলৈ আহি যাতে তেখেতসকলে যে আমাৰ দুজনা গুৰুজী কৰা কৃষ্টি সংস্কৃতি আমাৰ ধৰ্ম এই ধৰ্মৰ কথা তেখেতসকলে ভাল ধৰণে জানিবৰ কাৰণে যাতে বাহিৰতো প্ৰচাৰ কৰে তেখেতসকলৰ কাৰণে আমি সুবিধা কৰিছোঁ। মই আমি ইয়াত যিহেতু নাম প্ৰসংগ ইতিমধ্যে আৰম্ভ হৈছে, মই দুপৰীয়াৰ নাম আৰম্ভ হৈছে, মই তালৈ যাম। কিন্তু তাৰ আগতে ক'ৰ পৰা অহা হৈছে বাইদেউ? ক'ৰ পৰা অহা হৈছে? পহিলা ভাদৰ দিনাই আহি ভাল লাগে, ভাল লাগে। সেইকাৰণে আহিছোঁ গোটেই মাহটো সকলোৰে গোটেই বছৰটো ভালে কুশলে যাওক, ভগৱানৰ ওচৰত পশুসকলৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ সকলোৰে ভাল হওক, মংগল হওক। আৰু আহিছোঁ পৰিয়ালৰ সকলোৰে মংগল হওক। নিশ্চয় মই পুনৰ মই দেখুৱাইছোঁ ইতিমধ্যে আজি প্ৰথম পহিলা পুৱাৰ যি দুপৰীয়াৰ নাম প্ৰসংগ, মই এতিয়া যিহেতু নাম প্ৰসংগ আৰম্ভ হৈছে, মই পোনে পোনে নামৰ মাজলৈ কিছু সময়ৰ কাৰণে নিউজ18ৰ দৰ্শকসকলক লৈ যাব বিচাৰিছোঁ, ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ নামৰ মাজলৈ লৈ যাব বিচাৰিছোঁ। Bye.
প্রিয়ার সহ বিদায় লম, নমস্কার।